নমস্কাৰ বান্ধৱীসকল, আশা কৰিছোঁ সকলোৰে বহুত বেছি ভাল, মোৰো পিছে ভালেই। আৰু আপোনালোকে থাম্বনেইল দেখি পেলাই যিহেতু গম পাইছে আজি ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে। যদি আপুনি একমাত্ৰ এক কথাকেইটা জানিবৰ কাৰণে ভিডিঅ'টো চাইছে তেতিয়াহ'লে প্লিজ শেষলৈকে চাবলৈ চেষ্টা কৰিব। যদি 10 গৰাকী মহিলা এই ভিডিঅ'টো চাই পেলাই উপকৃত হয় তেতিয়া মোৰ বহুত বেছি ভাল লাগিব। বলক তেতিয়াহ'লে ভিডিঅ'টো মাজভাগলৈ যাওঁ। আৰু থাম্বনেইলত যিহেতু দেখিছে আপোনালোকে যে গৰ্ভাৱস্থাত এনেকুৱা কিকেইটা খাদ্য খালে শিশুটি বগা হৈ জন্ম হয়, আৰু শিশুটিৰ ছাল খন নিমজ আৰু নিখুঁত হৈ জন্ম হোৱাটো সকলোৱে বিচাৰে। অকল শিশুটি যে দেখাতেই ধুনীয়া হৈ জন্ম হোৱাটো বিচাৰে তেনে নহয়, শিশুটি সুস্থ বুদ্ধিমত্তা আৰু লগতে নিখুঁত শিশু এটা গৰ্ভাৱস্থাত থকাটো সকলোৱে বিচাৰে নহয় জানো। আৰু সেই সকলোখিনি হ'বলৈ হ'লে একমাত্ৰ মাতৃগৰাকীয়ে সকলোখিনি কথা চিন্তা চৰ্চা কৰি খোৱা বোৱা থকাৰ শৈলী সকলোখিনি চিন্তা কৰিব লাগিব একমাত্ৰ মাতৃগৰাকীয়ে। অৱশ্যে পিতৃজনৰো তেনেকুৱা ভূমিকা নথকা নহয়, পিতৃজনৰো যথেষ্ট ভূমিকা আছে, কিন্তু তাত বেছিকৈ ক'বলৈ গ'লে মহিলাগৰাকীৰ ক্ষেত্ৰতে বহুত বেছিখিনি কথা জড়িত হৈ থাকে। যিহেতু গৰ্ভাৱস্থাত আমি ভাল চিন্তা কৰিব লাগে, ভাল খাদ্য খাব লাগে, আৰু ভাল ব্যক্তিৰ সং হ'ব লাগে, আৰু ভাল কিতাপ পঢ়িব লাগে। সকলোখিনি যদি ভাল কৰোঁ তেতিয়াহ'লে এটি শিশু নিশ্চয় ভাল হৈ আমাৰ পৃথিৱীত জন্মগ্ৰহণ কৰিব নহয় জানো। আৰু আটাইতকৈ গৰ্ভাৱস্থাত মানি ল'ব লগা কথাটোৱে হৈছে যে খোৱা বোৱা আৰু চিন্তা চৰ্চা। প্ৰথম কথা খোৱা বোৱা, যেতিয়া আমি ভাল খাদ্য গ্ৰহণ কৰিম তেতিয়াহ'লে শিশুটি এনেও ভাল হৈ জন্ম হ'ব। আৰু আপুনিও কেতিয়াবা এনেকুৱা কথা চিন্তা কৰিছেনে যে কেতিয়াবা চাবচোন মাক দেউতাক দুয়োটা বগা হয় আৰু সন্তানটিৰ ৰংটো অকণমান গ্ৰাস হোৱা নিচিনা দেখা যায়। কেতিয়াবা মাক দেউতাকৰ ৰংটো দুয়োটা ক'লা কিন্তু সন্তানটি বগা হোৱা দেখা যায়। আৰু দেখিছেও আৰু হয়তো কেতিয়াবা আপোনালোকে কাৰোবাৰ মুখেদি এনেকুৱা কিছুমান কথা হয়তো শুনিবলৈ পাইছে। আৰু তাৰ একমাত্ৰ কাৰণ হৈছে যে গৰ্ভাৱস্থাত যিবিলাক খাদ্য সেৱন কৰে সেই খাদ্যসমূহ, প্ৰথম কথা হ'ল যে শিশুটিৰ ৰং, শৰীৰৰ ৰং একমাত্ৰ মাক দেউতাকৰ জিনৰ ওপৰত নিৰ্ভৰ কৰে। কিন্তু কৈছে যে শিশুটিৰ শৰীৰৰ ৰং একমাত্ৰ মাতৃগৰাকীৰ খাদ্যৰ পচন্দৰ ওপৰতহে নিৰ্ভৰ কৰে। মাতৃগৰাকীয়ে যিবিলাক খাদ্য খাবলৈ পচন্দ কৰে সেই পচন্দ অনুসৰি শিশুটিৰ শৰীৰৰ ৰং গঠন কৰাত যথেষ্ট পৰিমাণে সহায় কৰে। মাকসকলে এই কথাত যথেষ্ট মনোযোগ দিয়াৰ প্ৰয়োজন বুলি মই ভাবোঁ। আৰু গৰ্ভাৱস্থাত এগৰাকী মহিলাই গাখীৰ সেৱন কৰাটো খুবেই প্ৰয়োজনীয়। গাখীৰ সেৱন কৰিলে শিশুটিৰ অকল শৰীৰে নহয় শিশুটিৰ মানসিক স্বাস্থ্য গঠন কৰাত যথেষ্ট পৰিমাণে সহায়, সেয়েহে গাখীৰ সেৱন কৰাটো খুবেই প্ৰয়োজনীয়। অন্তত এদিনত এগিলাচ গাখীৰ খাবলৈ চেষ্টা কৰিব লাগে এগৰাকী গৰ্ভৱতী মহিলাই। গাখীৰত পাৰিলে অকণমান কেশৰ, যিটো ছেফ্ৰন বুলি কওঁ, ছেফ্ৰন 3 ডাল বা 4 ডাল দি পেলাই খাবলৈ চেষ্টা কৰিব লাগে। গাখীৰ বহুত বেছি উপকাৰী এগৰাকী গৰ্ভৱতী মহিলাৰ কাৰণে। আৰু 2 নম্বৰতে হৈছে নাৰিকল। আৰু আমি গাঁও সমাজত শুনিবলৈ পাওঁ ন, নাৰিকল খালে শিশুটি বগা হয় বুলি পেলাই। আপুনি হয়তো কেতিয়াবা শুনিছে যে নাৰিকল খালে শিশুটি খুব বগা হয়, নহয়নে? বাৰু হয়, নাৰিকল খালেও শিশুটিৰ শৰীৰত মানে শাৰীৰিক গঠন যথেষ্ট সহায় কৰে, লগতে নাৰিকলে শিশুটিৰ ব্ৰেইন ডেভেলপমেণ্টৰ ক্ষেত্ৰতো বহুত বেছি পৰিমাণে সহায় কৰে। কিন্তু এটা কথা মনত ৰাখিব যে গৰ্ভাৱস্থাত বহুত বেছি নাৰিকল সেৱন কৰাটো একেবাৰে ভাল নহয়। নাৰিকল লিমিটত খাব লাগে, আৰু কাৰণ কি হয়, নাৰিকলটো পটককৈ যিহেতু হজম নহয় সেয়েহে গেছৰ সমস্যা হ'ব পাৰে, যাৰ কাৰণে নেকি নাৰিকল যিমান পাৰে কমাই খাবলৈ চেষ্টা কৰিব, কিন্তু নাৰিকলটো খোৱাটো ভাল। হয়তো এইটো কথা শুনিছে যে কণীৰ যিটো হালধীয়া অংশ নহয় বগা অংশটো খালে শিশুটি বগা হয় বুলি কয়, আৰু মই কিন্তু এইটো কথা শুনিছিলোঁ আগতে, নাৰিকল আৰু কণী খালে শিশুটি বগা হয় বুলি কয়, আৰু মই বহুত বেছি খাইছিলোঁ। আৰু অৱশ্যে গৰ্ভাৱতী মহিলাই একদিনত মানে এটা কণী খাব পাৰিলে ভাল, অকল গৰ্ভাৱতী মহিলাই নহয় যিসকল ব্ৰেষ্ট ফিডিং মহিলা তেওঁলোকো খাব লাগে। আৰু যদি শিশুটি কণী খাব পৰা হৈছে তেতিয়াহ'লে তেওঁলোককো এটি কণী খুৱাব পাৰে। কণী বহুত বেছি ভাল। আৰু কিছুমানে কয় যে কণী খালে শিশুটিৰ জণ্ডিচ হৈ আহে নেকি মানে জন্মৰ সময়ত, এইবিলাক একেবাৰে মিছা কথা। ডক্টৰেও প্ৰেছক্ৰাইব কৰে কণী খাবৰ কাৰণে, কণী বহুত বেছি ভাল প্ৰেগনেঞ্চিৰ সময়ত। আপোনালোকে কিছুমান এনেকুৱা কথা নুশুনিব, ময়ো শুনিছিলোঁ বাৰু এটা সময়ত, চ' কৈ দিলোঁ যিখিনি কথা মই শুনিছিলোঁ যে কণী খালে হেনো শিশুটিৰ
জন্ম হোৱা সময়ত জণ্ডিছে দেখা পায়, কাৰণ যিটো হালধীয়া কণীৰ হালধীয়া অংশ সেইটোৰ পৰা হেনো জণ্ডিছ হোৱা বুলি মানে বিশ্বাস কৰে আৰু কথিত ভাষা। চ' এইবিলাক এৰাই চলিব, যিমান পাৰে খাবলৈ চেষ্টা কৰিব। আৰু তাৰ পাছতে হৈছে কমলা। কমলা খাবই লাগে, কমলা ছালৰ কাৰণে বহুত বেছি ভাল হয় আৰু কমলাত যিহেতু ভিটামিন চি বহুত বেছি পৰিমাণে থাকে আৰু কমলা খোৱাটো শিশুৰ শৰীৰ গঠনত বহুত বেছি সহায় কৰে, শিশু ছালখন সুন্দৰকৈ ৰখাত বহুত বেছি পৰিমাণে সহায় কৰে কমলাই। বিলাহীও খাব পাৰে, বিলাহীটো খোৱা বহুত বেছি ভাল হয়, প্ৰেগনেঞ্চিৰ সময়ত বিলাহী সেৱন কৰিব পাৰে, বিলাহী বহুত বেছি ভাল। আৰু আছে আপোনালোকে যিবিলাক খাদ্য খায়, যিবোৰ হেল্ডি ফুড খায় সেইবোৰ সকলোখিনি খাই থাকিব। তাৰ উপৰিও যিকেইটা মই ক'লোঁ এইকেইটা শিশুৰ ছালখন বগা কৰি ৰখাত যথেষ্ট পৰিমাণে সহায় কৰে। স্পেচিয়েলি যদি আপুনি শিশুৰ ছালখন বগা হৈ অহাটো বিচাৰে তেতিয়াহ'লে গাখীৰ, নাৰিকল, কণী, তাৰপিছতে কমলা এইকেইটা খাব চাব। আপুনি এখন ভাল খবৰ আহিব, সেই ভাল খবৰ অহা যিদিনাখন মোৰ এই ভিডিঅ'টোৰ কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে সকলোকে লগ পাম। কমেণ্ট কৰি জনাব আপোনালোকে মোৰ পৰা আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' আশা কৰে।